এভরিওয়ান উনানিটি ভ্লগলে আপনা সকলকে স্বাগতম জানাইছো আজি আমার কটাডলে আলহী আহিব রাতি লৈ তার কারণে মই রাতি পর প্রায় প্রিপারেশন স্টার্ট করে দিছি এখানে ভ্লগটো প্রপারলি স্টার্টে করিব পড়া নাই আর ভালকে উলালে ভাল লাগে আর এয়া বাটার মিল্ক বনাই লৈছো গাখির দই নাছিলে গাখির অকমান অ্যাপল সাইডার ভিনেগার দি গাখিখিনি ফটাই লৈ অকমান অলিভ অয়েল ব্যবহার করেছো আর কেকটো অকমান আটার কেক বনাম বলে ভাবছো অকমান হেলদিকে কিন্তু পিছত ভাবিলো অকল আটাই বনালে মানটা ভাল নালাগিব সাগে আর আকৌ মই পিছত ভাবিলো রসমলাই কেক বনাই দিও আর হেনেকে কেতিয়াও বনাইও পোৱা নাছিলো সেইকাৰণে গোটেই প্রিপারেশনখিনি এটা করে আছো আর চেনি এতিয়া আধা কাপহে দিছো কারণ রসমলাইখিনি মিঠা থাকিবই একাপ ময়দা আর আধা কাপ আটা ব্যবহার করেছো গোটেইটো ময়দা ইউজ করলে কেকটো বেশি ফ্লাফি হয় সচা কথা কবলে গেলে ময়দা খতম হয়ে গেছিলে সেইকাৰণে অকল আটার কেকে বনাম ভাবিছিলো পিছত যেনে তেনে একাপ ময়দা উলালে আর রাতিপা শুই উঠি কেক বনাব লাগি গেছো মেজারিং স্পুনকিটা কত আসলে সেইকিটাও বিচারি নাপালো বহুত লড়ালড়িত আসলো আজি আর সেইকাৰণে সৰু চামুচ এখানে ডেৰ টিস্পুন মান জোখত আন্দাজত দিছো খালি দেই এইটো ডেৰ টিস্পুন মান বেকিং পাউডার হাফ টিস্পুন বেকিং সোডা দি আর গোটেই বেটারখিনি এটা ডিরেকশনত ঘুরাই লৈছো কারণ বেটারখিনি যদি যিটি ডিরেকশনত ঘুরাই দিয়ে তো কেকটো ইমানটা ফ্লাফি নহয় আর অকমান ডাঠ হওয়ার কারণে ইয়াত অকমান গাখির দি দিছোগে আকো আর কেকের বেটারখিনি যেটা এনেদরে রিবন কনসিস্টেন্সি লৈ আহি যাব তেতিয়া গম পাব আর কেকের বেটারখিনি রেডি হয়েছে আর কেক বনাবলে এই মোল্ডটো ব্যবহার করেছো আর মই ইকো বেগ অডি ইকো বেগর এখন ব্যবহার করেছো এইটো আর এই অডি ইকো বেগখন ইকো ফ্রেন্ডলি হয় সেইকাৰণে মোৰ বহুত বেছি ভাল লাগে আর রিইউজেবল এবার বনোৱাৰ পিছত আকো সেইখন এৰুৱাই মই পিছৰ কেকটো বনাবলৈ আকো এই ইকো বেগখন ব্যবহার কৰিব পাৰো আর ক্লোরাইন ফ্রি আর আনব্লিচ হয় লগতে নন স্টিকও হয় অকমানো লাগি নধরে এই ইকো বেগখনত যদি আপনাদের হেলদি লাইফস্টাইলটা ফলো করেছে তেনেহলে এলুমিনিয়ামৰ বস্তুবোৰ এভয়েড কৰিবলৈ ট্রাই কৰক মইটো যিমান পাৰো এভয়েড কৰিব ট্রাই কৰিছো আৰু এলুমিনিয়াম ফয়েলটো ভাল নহয় সেইকাৰণে অডিৰ ইকো বেগ ইউনিৰেভ সেইবিলাক পায় আৰু ইকো ফ্রেন্ডলি হয় সেইকাৰণে ভাল হয় এমাজনত আছে সার্চ কৰিলে পাই যাব আৰু কেকটোৰ ওপৰত অকমান অলিভ অয়েল দি দিছো যাতে ওপৰখিনি ড্রাই হৈ না যায় আৰু এইটো 200 ডিগ্রিত 30 মিনিটসলৈ দি দিছো 30 মিনিটসৰ মোৰ কেকটো হৈ যাব মোৰ অভেনটোত হৈ যায় মানে তাৰপিছত রসমলাইৰ কাৰণে কেসারখিনি গাখির অকমান সময় ডিবাই রাখিছো যাতে তারপর একটা ধুনিয়া কালার ওলাই যায় আর গাখিরখিন অকমান চেনি দি আর অকমান ইলাইচির গুড়ি দি এখিনি উতলাই লৈছো রসমলাই রসটো যেনেকে বনায় হেনেরে সিম্পলে হয় আর উতলি উতলি অকমান ডাঠ হব দিম আর ডাঠ হবার কারণে অকমান মিল্ক মেড ব্যবহার করেছো কেকটো অভেনত ভৰাই দিলোঁ তাৰপিছত এতিয়া মই অকণমান চেল্ফ পেম্পাৰিং কৰিম এনে বহি বহি কেকটো হোৱালৈকে কিনো কৰি থাকিম আৰু গা পা ধুই মেলি আজৰি তাৰপিছত আৰু কেইটামান সৰু সুৰাকৈ কাম কৰিব আছে সেই গোটেইখিনি কৰি লওঁ আলহী নহালৈকে আৰু লাষ্ট অৰুণাচলৰ ব্লগটোত চাইছিলে নাই তাত যে আমি এটা চিকেন তাৰপিছতে এটা জলা চাটনি খাইছিলোঁ যে সেইটো খাই লৈ মোৰ যি অৱস্থা হ'ল আজিলৈকে পেট সেই পুৰিয়ে আছে যিসকলে এই শুকান জলকীয়া এইবোৰ খাব নোৱাৰে তাত মানে কিয় জানো ইমান শুকান জলকীয়াটো ব্যৱহাৰ কৰে আৰু সেই গুটিবোৰ ডাইজেষ্ট নহয় সহজে তাত যদি যায় সেইটো চাটনিটো পাৰিলে মানে এভয়েডে কৰিব তাৰপিছত লিভাৰ ইণ্টেষ্টাইন সেইবোৰ যে বনায় যে বিয়েৰৰ কেণ্ডিড ভৰাই সেইটো এভয়েড কৰিব মোৰ মানে সেইবোৰ খাই মেলি পেটটো বেয়া হ'লে লগতে গোটেই পিম্পলছ উঠি গ'ল এনেই বহি থাকি পিনে কিনো কৰোঁ বুলি ফেচ মাস্ক এটা লগাই লওঁ এইটো ফেচ মাস্কটো আমলখি আৰু অমিতাৰ হয় আমলখি আৰু অমিতাটো ভাল হয় স্কিনৰ কাৰণে কোৰিয়ান কিবা এটা নেকি মই এইটো প্ৰমোশ্যন কৰা নাই এতিয়া এনেই লগাইছোঁ লগাই 10 মিনিটমান ৰাখি দিম কাৰণ ফেচ মাস্কটোৱে পিম্পলছবোৰ যে এনেকৈ উজুঙা জোঙা হৈ থাকে সেইখিনি বহুতখিনি চেপাটা কৰি দিয়ে আৰু লাষ্ট ব্লগত মোৰ কমেণ্ট এটা আহিছিলে স্কিনখন নে স্কিনটো সেইটো আপোনালোকে নাজানো কমেণ্ট কৰিব মই স্কিনখন বুলি ক'ম ভিডিঅ'ত আকৌ সেই মানুহগৰাকীয়ে কৈছে স্কিন টু বুলি কয় জানো আৰু কোনটো ৰাইট হয় স্কিন টু হ'ব নে স্কিনখন হ'ব কমেণ্ট মাস্কখন 10 মিনিটৰ পিছত এৰুৱাই দিছোঁ বেছি টাইম ৰখা নাই কাৰণ মোৰ চেঞ্চিটিভ স্কিন হয় বেছি টাইম ৰাখি একো বস্তুৱে মই ৰাখিব নোৱাৰোঁ তাৰপিছত ফেচ ৰোলাৰ এটা দি এইটো ৰোলাৰ হয় বহুত ধুনীয়াকৈ ফেচটোত মাছাজ কৰিব পাৰি আৰু মাছাজ কৰিলে ব্লাড চাৰ্কুলেশ্যনটোও ভাল হয় ফেচ ৰোলাৰডালে দি মাছাজ কৰাৰ পিছত পানীৰে মুখখন ভালদৰে ধুই এতিয়া হাতত শ্বেভিং কৰি ল'ম কাৰণ হাতত সৰু সৰুকৈ আকৌ বহুত নোম হৈছে আজিয়ে মই সময় পাওঁতেই গোটেইখিনি কৰি ল'ম বুলি ভাবিছোঁ আমি ছোৱালী মানুহবোৰে বডিত যেতিয়া ৱেক্সিং নহ'লে শ্বেভিং কৰোঁ তেতিয়া মেণ্টেলি প্ৰিপেয়াৰ হৈ ল'ব লাগে কাৰণ বহুত বেছি পেইন হয় কিন্তু মই সেই পেইনলেছ এক্সপিৰিয়েঞ্চৰ কাৰণে কাৰ্মেচিৰ বডি ৰেজাৰ মিনি এইটো পালোঁ এইটো পৰ্টেবল হয় ট্ৰেভেল কেছ এটাত আহে ধুনীয়াকৈ আৰু ক'ৰবাত গ'লে ইজিলি কেৰিও কৰিব পাৰি আৰু এই মিনি ৰেজাৰখন ইনষ্টেণ্ট পেইনলেছ হেয়াৰ ৰিমুভেলৰ কাৰণে ব্যৱহাৰ কৰিব পাৰি ইয়াত 5খন ষ্টেইনলেছ ষ্টীলৰ ব্লেড আছে সেইকাৰণে ওৱান ষ্ট্ৰকতে হেয়াৰখিনি ধুনীয়াকৈ ৰিমুভো হৈ যায় আৰু স্কিনখনো স্মুথ ধুনীয়া কৰি ৰাখে আৰু ড্ৰাইকৈ ছেভ কৰাও ফাইন হয় কিন্তু কেতিয়াবা স্কিন ইৰিটেশ্যন হ'ব পাৰে সেইকাৰণে মেক চিয়'ৰ কৰিব যে 7খন 3 মিনিটমান
কিছুমান সময় এট লিষ্ট পানী তিয়াই ৰাখিব সেভিং কৰাৰ আগত আৰু এই ৰেজৰ্টৰ এৰগনমিক হেণ্ডেলটোৱে গ্ৰিপটো ধুনীয়াকৈ ধৰাত সহায় কৰে আৰু ফ্লেক্সিবল হেডটোৱে আমাৰ বডিৰ কাৰ্ভৰ লগত ইজিলি গ্লাইডছ কৰে সেইকাৰণে বিগিনাৰ্ছৰ কাৰণে পাৰফেক্ট হয় আৰু ছেভিং কৰাৰ আগত কোনো ছেভিং ফোম লগোৱাৰ প্ৰয়োজন নহয় কাৰণ ইয়াত ইনবিল্ট লুব্ৰিকেশ্যন ষ্ট্ৰিপ আছে তাত এলোভেৰাৰ ভিটামিন ই আছে পষ্ট ছেভিঙৰ পিছতো স্কিনখন ছুপাৰ ছফ্ট কৰি ৰাখে আৰু ৰেজৰখনত এণ্টিক্লক ডিজাইন থকাৰ কাৰণে ধুবলৈও ইজি হয় ৰেজৰখনত লাগি থকা হেয়াৰখিনি কুইকলি ৰিমুভ কৰে আৰু এটা গুড হাইজিন মেইনটেইনো কৰে আৰু ছেভিং কৰিলে আমাৰ হেয়াৰখিনি আগতকৈ ডাঠকৈ ওলাই আহে বুলি আমাৰ মিছকনচেপশ্যন এটা আছে কিন্তু তেনেকুৱা নহয় আগতে যেনেকৈ থাকে তেনেকেই ওলাই আহে আৰু কাৰ্মেচিৰ এই মিনি ৰেজৰখন এমেজন আৰু পাৰ্পলৰ পৰা কিনিব পাৰিব লিংকটো ডেছক্ৰিপশ্যনত দিয়াই আছে এই মিনি ৰেজাৰখন ক'ৰবাত ট্ৰেভেল কৰোঁতেও ইজিলি লৈ যাব পাৰি কিমাননো জেগা লাগিব এই ৰেজাৰখন ভৰাওঁতে আৰু ডেছক্ৰিপশ্যনত মই লিংকটো দিছোঁ এই ৰেজাৰখনৰ যদি কিনিব বিচাৰে আৰু 35 মিনিটৰ পিছত এইটো কেকটো ৰেডি এইটো খুচি চালে গম পাম ভিতৰত সিজিছে নাই লাগি অহা নাই অকণমানো ৰসমলাইটো ওপৰত গৰমে গৰমে পৌৰ কৰি দিম সেইকাৰণে অকণমান ফুটা কৰি দিছোঁ যাতে ভিতৰলৈকে সোমাই যায় কেকটো ঠাণ্ডা হ'ব দিম তাৰপিছত ডিম মোল কৰিম আৰু এই ৰসমলাই ৰসখিনিও ধুনীয়াকৈ কেকটো এবজৰ্ভ কৰি ল'ম আৰু বজাৰৰ পৰা অনা হ'ল লোকেল চিকেন আৰু পালেং শাক মই পালেং শাকৰ লগত তিলৰ এটা ৰেচিপি খুব বনাওঁ বিতুপনে খুব ভাল পায় সেইটো চ' আজি আলহীৰ কাৰণে সেইটো বনাই দিবা বুলি ক'লে তাৰপিছত ব্ৰইলাৰ মাংস অকণমান আছে টাংৰি যে সেইটো ৰোষ্ট কৰি দিব কৈছে সেইটো চাগে ৰোষ্ট কৰিম চাওঁ চ' ৰেচিপিটো শ্বেয়াৰ কৰি দিওঁ আজিৰ গেষ্ট মেনুটো বহুত বেছি একো নবনাওঁ কাৰণ যেতিয়া জোখতকৈ বেছি আইটেম বনাই দিয়া হয় তেতিয়া খাবলৈ মন নকৰেগৈ আগতে বহুত বহুত বনাইছিলোঁ এনেই লোকচান হৈ যায় সেইকাৰণে আজি কেইটামানে বনাম অকণমান অকণমান বনাম মোৰ স্পেচিয়েল চিকেনটো বনাবলৈ মই দুটা ইনগ্ৰিডিয়েণ্টছ মেইন হিচাপে ব্যৱহাৰ কৰিম সেইটো হৈছে পালেং শাক আৰু তিল এই দুটাৰ কম্বিনেশ্যনটো আপোনালোকে যদি খাই পোৱা নাই ট্ৰাই কৰি চাব পালেং শাক ইমানখিনি প্ৰয়োজনীয় নহয় মাংসটোৰ ওপৰত ডিপেণ্ড কৰে কিমান হয় মাংস মোৰ ইয়াত আছে আধা কেজিতকৈ অকণমান বেছি লৈছোঁ পালেং এমুঠি আৰু পালেং শাকেইডাল গৰম পানীত অকণমান সময় বইল কৰি ঠাণ্ডা পানীৰে লগে লগে ধুই দিছোঁ তেতিয়া ধুনীয়া গ্ৰীণ কালাৰটো থাকে বেছি বইল হ'লে ইয়াৰ গ্ৰীণ কালাৰটো গুচি যায় আৰু তিলখিনি পানীৰে অকণমান ধুই কেৰাহীত ড্ৰাই ৰোষ্ট কৰি লৈছোঁ তিল ইমানখিনি নালাগে ইয়াৰ পৰা অকল দুচামুচে ব্যৱহাৰ কৰিম তিলখিনি দাঁতত যেতিয়া কিটিককৈ লাগে তেতিয়া গম পাব তিলখিনি জোখত হৈছে জোখতকৈ বেছি ভাজি দিলেও অকণমান তিতা তিতা হৈ যায় আদা নহৰু সদায় মই ৰাফলি ক্ৰাছ কৰিলে ভাল পাওঁ একেবাৰে গুড়ি নোহোৱাকৈ এনেদৰে সোৱাদ অনুসৰি নিমখ আৰু হালধি মিঠাতেল অকণমান জিৰা গুড়ি অকণমান ধনিয়া গুড়ি এটা বিলাহী বিলাহী দিলে মাংসটো সহজে গলি নাযায় অথনি ভাজি ৰখা তিলখিনি অকণমান ঠাণ্ডা হ'ব দিয়াৰ পিছত মিক্সিত 3 চামুচ তিল তিল বেছি হ'লে তিতা হৈ যাব এই কাৰীখন সেইকাৰণে 3 চামুচে চাফিচিয়েণ্ট আৰু চামুচখন মিডিয়ামো হয় তিলখিনি অকণমান গুড়ি কৰাৰ পিছত পালেং আদা নহৰু আৰু অকণমান পানী দি এই গোটেইখিনি এটা ধুনীয়া মিহি পেষ্ট বনাই লৈছোঁ আৰু এই চিকেন কাৰীখন বনাবলৈ একেবাৰে ইজি হয় মেৰিনেট কৰি ৰখা মাংসখিনি তেলত ভাজি ভাজি ইয়াৰ পৰা তেল বিৰিঙি অহালৈকে ঢাকি ঢাকি ভাজি লৈছোঁ আৰু আজি আলহী 4 জন আহিব তাৰ কাৰণে এনেকুৱা চিকেন টাংৰি এয়াৰ ফ্ৰাই কৰিবলৈ লৈ আহিছিলে বিতুপনে মেৰিনেট কৰি ৰাখিবলৈ সময় নাই সেইকাৰণে ইনষ্টেণ্ট বনাই আছোঁ মেৰিনেট কৰিবলৈ মছলাখিনিৰ কাৰণে নহৰু অকণমান টেঙা দৈ ধনিয়া অকণমান কাশ্মীৰী মিৰ্চ কালাৰৰ কাৰণে অনুসৰি নিমখ কেইটামান জালুক জলকীয়া দিবলৈ পাহৰি গৈছিলোঁ আৰু চিকেনৰ পিচকেইটা অকণমান কাটছ বহাই দিছোঁ তেতিয়া ভিতৰলৈকে মছলাৰ ফ্লেভাৰটো গুচি যায় আৰু মোৰ মেৰিনেট কৰি ৰাখিব সময় নাছিলে সেইকাৰণে চাকুখনেৰে অকণমান খুচি খুচি দিছোঁ যাতে ভিতৰলৈকে ফ্লেভাৰটো গুচি যায় যদি টেঙা দৈ নাথাকে তেতিয়া নেমু টেঙা দিলেও হৈ যায় মোৰ দৈখিনি বহুত টেঙা সেইকাৰণেহে দি দিওঁ নেমু টেঙা নাই দিয়া কাশ্মীৰী মিৰ্চটো অকণমান কম হৈছে আৰু অকণমান দি দিছোঁ ৰঙা ৰঙা নহ'লে আকৌ বহুতে বেয়া পায়
chicken tangri ke dekhor air fry korim hekane tat olopu tel byabohar korane kintu ei tray khon okoman tel grease kori disu karon ei tel khini gorom hoy eta dhuniya smoky flavor chicken khini dahi jabo aru alu ke dekhor man kati enadore di disu aru alu ke tar upor chicken piece tudim enadore alu di dile ei alu ke dekhor pura alu disna khai bahut bhal lage chicken tangri tu slow cook korim air fryer disu 150 degree prothomote 25 minute loi dilo tar bisot ako lagile ako dimge tandoori tu pati hokoman bohi disu othoniba thiyo hoi asu kokal bikhai gesege 25 minute bisot check kori hibale chicken khiniu beshi koribole ke ekuna hedo simple hoy til palak chicken hedo moi ni nije ene banai hasilu kenekano lage boli disu bhal laga karone aji banai asu apnar aro apnokku share kori disu so hekhini hoi jao baki ratile he aibo alo hetia gotuli hole 4:30 bajise apnar apnar andhar hoi ahile tar agote moi plating tu kori youtube er kan ready korilo ओके दुनिया के फर्स्ट खाई गई बोलू ना जा बिलाहीरा दी दिल जो भाजी भाजी तेल ला गल सैडे सैडे तिल और पालेंग और ग्रेवी खी दी आको भाजी लो सा जलकिया ये जलकिया तो बहुत जला है कारण तीन टाइ दी उड़बल के एक ना ढाक कम से कम 20 मिनट मान लो उतल दूँ चिकेनो रेडी कलरो धुनिया होइसे और गुंधो बहुत धुनिया होइसे वाल खन बर्बाद सिटी कनी पड़ी और तंदूरी लगत चटनी टाइप और क्या हमें भल लगे आम आसे आमर सीजन आ गल ना कैसा आमर आमर चटनी बनाम सके पुदीना ना पुदीना नापाले बोले धनिया आसे धनिया लगत केनका लेइबो जानो भाभी आसो भले लेइबो सके 25 मिनट हो गल 25 मिनट पर साउ हिजिसे ने ना नहले आको दिबके लेइबो ओ धुनिया होइसे देखिबोले लगे कैसा मिनट मान लगे अथनी मेरीनेट कर रखा ग्रेवी खी तार अक बटार बटार तो गल दिखा भल हलन पंद्रह मिनट मान दीम पंद्रह नीस मिनट दी और कैसा आम सीजन आ गल सीजनर फार्ष्ट कैसा आम चटनी बन आसो कैसा आम बहुत भल लगे कार कार कैसा आम भल लगे कमेन्ट कर कैसा आम की धुनिया गुंध बापरे फार्ष्ट आम खासी सीजनर और कैसा आम चटनी पुदीनार लगत बेसि भल लगे कि बजार पुदीना ना घर ना धनिया आदा नहर जलकिया सीम्पलक बनाय दिल मोर चटनी खि पानी अक बेसि हो गल प्याज पात काटि दिसो ग्रिल चिकेन रेडी और इ बेक पटेटोस आलू तो इनके सीम्पल के खा इमान भल लगे ना भर खि पुरा आलू टाइप हो जाए और इ कैसा आम चटनी चिकेन भर तो सब धुनिया जुसी ना किसान ड्राई ड्राई हो जाए ड्राई हमें भल नाले खाए आलह छटान बजाते जास्ट मैं माँस अक खासी बहुत भूख लगे अब टेस्ट आम टेर तंदूरी तो लगा कि मजा लगे न बसर प्रथम कैसा आम खासी बहुत भल लगे अक चटनी खे खा दीम निकी आलही दत्त खुरा देखी से भिडि मोर भिडि बहुत कई बार डिब्रुगढ़ दत्त खुरा हाथी आई आसे बै बैक नेक्स्ट टाइम और भिडिओ लाइक कर नपहर जो रेसिपिका भल लगे बै बै